2 নম্বৰ প্ৰশ্নটোত মুঠতে 4টা প্ৰশ্ন দিয়া আছে প্ৰতিটো প্ৰশ্নতে দুটা দুটা সংখ্যা দিয়া আছে সেই সংখ্যা দুটাৰ মাজত থকা যিকোনো পাঁচটা পৰিমেয় সংখ্যা আমি লিখি দেখুৱাব লাগে প্ৰথমতে আমাক এই প্ৰশ্নটো দিছে দ্বিতীয়তে আমাক এই প্ৰশ্নটো দিছে প্ৰথম প্ৰশ্নটোত যদি আমি চাওঁ তলৰ সংখ্যা দুইটা বেলেগ বেলেগ আৰু দ্বিতীয় প্ৰশ্নটো যদি আমি চাওঁ তলৰ সংখ্যা দুটা একে একে যদি যিকোনো দুটা সংখ্যাৰ তলৰ সংখ্যা দুটা একে একে হয় মানে সেম হলে আমি সেই সংখ্যা দুটাৰ মাজৰ যেটো পৰিমেয় সংখ্যা যেটা উলিয়াবলৈ দিয়ে হেতু বহুত সহজতে উলিয়াব পাৰো আৰু যদি বেলেগ বেলেগ হয় তেতিয়া আমি ইয়াত লসাগু লৈ উলিয়াব লাগিব প্ৰথমতে মই কনসেপ্টটো বুজি পাবৰ কাৰণে 2 নম্বৰ কোৱেশ্চনটো সমাধান কৰিম তাৰ পিছত আমি এই কোৱেশ্চনটো সমাধান কৰিম সলিউশন প্ৰথমতে আমি এই সংখ্যাটো লিখিম -2/3 তাৰ পিছত এটো সংখ্যা লিখিম 5/3 সমান চিন এটা দি পুনৰ সংখ্যাটো লিখিম -2/3 সমান চিন এটা ইয়াটো দি পুনৰ সংখ্যাটো আমি লিখিব লাগে তাৰ পিছত প্ৰতিটো সংখ্যাৰ লগত আমি এনেদৰে পূৰণ চিন দিব লাগে প্ৰশ্নটোত আমাক যিকোনো পাঁচটা পৰিমেয় সংখ্যা লিখিবলৈ কৈছে গতিকে পাঁচতকে ডাঙৰ যিকোনো এটা সংখ্যা লৈ আমি প্ৰতিটো সংখ্যাৰ লগত পূৰণ কৰি দিম ধৰি লোৱা ডাঙৰ সংখ্যা বুলি ক'লে তুমি 6 ল'ব পাৰা 7 ল'ব পাৰা 8 ল'ব পাৰা যিকোনো সংখ্যা ললে হ'ল আমি ইয়াত 6 পূৰণ কৰিম ইয়াতো 6 পূৰণ কৰিম প্ৰতিটোৰ লগত একেটা সংখ্যাই পূৰণ কৰিব লাগিব নেক্সট আমি ইহতৰ পূৰণ ফলটো উলিয়াই দিম 6 দুগুণ 12 এটো হ'ব -12 3 6 গুণ হ'ব 18 ঠিক তেনেদৰে 5 6 গুণ 30 আৰু 3 6 গুণ হ'ব 18 ইয়াত যে মই 6 পূৰণ কৰিলো মানে 5তকে ডাঙৰ সংখ্যা এটা লৈ পূৰণ কৰা কথা কলো তুমি 5তকে ডাঙৰ সংখ্যা এটা লৈ পূৰণ কৰিলে তাৰ মাজত থকা পাঁচটা যি পৰিমেয় সংখ্যা আমাক লিখিবলৈ কৈছে হেতু সহজতে লিখিব পাৰিবা এটো মাইনাসত আছিল এটো প্লাসত আছিল সেই কাৰণে ইহত দুটাৰ মাজত বহুত বেছি সংখ্যা আমি পাম যে 6 পূৰণ কৰাৰ পাছত কিন্তু যদি দুইটা সংখ্যা যোগত বা বিয়োগত থাকে তেতিয়া কিন্তু কম্পালসৰি তুমি পাঁচটা লিখিবলৈ ক'লে 6 বা 7 8 সংখ্যাটোৱে পূৰণ কৰিব লাগিব 6 পূৰণ কৰিলে হ'ব 7 পূৰণ কৰিলে হ'ব 8 পূৰণ কৰিলে হ'ব মুঠতে পাঁচতকে ডাঙৰ সংখ্যাই পূৰণ কৰিব লাগিব যদি একে চিন থাকে যদি একে চিন নাথাকে বেলেগ বেলেগ চিন থাকে তেতিয়া পাঁচতকে সৰু সংখ্যাই পূৰণ কৰিলেও তুমি যেটা সংখ্যা তোমাক উলিয়াবলৈ দিছে ফৰ এক্সাম্পল 5টা উলিয়াবলৈ দিছে হেতু উলিয়াব পাৰিবা কোনো ধৰণৰ অসুবিধা নাই এতিয়া আমি দেখিলো তলৰ সংখ্যা দুটা একেই হয় তলৰ সংখ্যা দুটা যেতিয়া একেই হয় তেতিয়া আমি ওপৰৰ সংখ্যা দুটা চাব লাগে এতিয়া -12 আৰু 30 ইহতৰ মাজত আমি মুঠ পাঁচটা সংখ্যা লিখি দিম 1/18 2/18 3/18 4/18 আৰু 5/18 এতিয়া আমি -2/3 আৰু 5/3 মাজত পাঁচটা পৰিমেয় সংখ্যা লিখি দেখুৱালো বিভিন্ন টিচাৰে এই কোৱেশ্চনটো সমাধান কৰিলে উত্তৰবিলাক বেলেগ বেলেগ হ'ব পাৰে কিন্তু কোনো ধৰণৰ অসুবিধা নাই এটো শুদ্ধ উত্তৰে হয় জাস্ট আমি এনেকৈ লিখি দিব লাগে এতেকে -2/3 আৰু 5/3 মাজৰ পাঁচটা পৰিমেয় সংখ্যা হ'ল পাঁচটা পৰিমেয় সংখ্যা হ'ল সংখ্যাকিটা আমি কি লিখিলো 1/18 2/18 3/18 4/18 আৰু 5/18 এনেদৰেও লিখিব পাৰা মুঠতে আমি 30 আৰু -12 তলত 18 টো থাকিব -12 পৰা 30 ভিতৰত টোটাল আমি পাঁচটা লিখি দেখুৱাব লাগে আমি পাঁচটা লিখি দেখুৱালো আমি গুটেকিটা যোগতে ললো যদি বিয়োগত ললো হয় এনেদৰে হলহেতেন -11/18 -10/18 -9/18 এনেদৰে আমি আপ টু আমি লিখিব পাৰো 29/18 তাৰ লৈকে আমি লিখিব পাৰো ইয়াৰ ভিতৰত জাস্ট আমি পাঁচটা লিখিলেই হ'ব যেহেতু প্ৰশ্নটোত আমাক পাঁচটা লিখিবলৈ কৈছে এতিয়া আমি এটো কোৱেশ্চনৰ সমাধান কৰিম সলিউশন প্ৰথমতে আমি সংখ্যা দুটা লিখি লম -3/5 আৰু 1/3 আমি এনেদৰে সমান চিন এটা দি এটা এনেদৰে চিন দিব লাগে নেক্সট আমি এই সংখ্যা দুটা পুনৰ লিখিব লাগে -3/5 1/3 প্ৰতিটো সংখ্যাৰ কাষত আমি এনেদৰে পূৰণ চিন দিব লাগে
নেক্সট আমি দেখিছো দুইটা সংখ্যাৰে তলৰ সংখ্যা দুটা একেই নহয় যদি এনেদৰে একেই সংখ্যা নাথাকে তেতিয়া আমি যি দুটা সংখ্যা তলত আছে সেই সংখ্যা দুটাৰ লসাগু ল'ব লাগিব এই দুটা সংখ্যাৰ তলত 5 আৰু 3 আছে এই দুইটা মৌলিক সংখ্যা হয় যদি মৌলিক সংখ্যা হয় তেতিয়া হলে সংখ্যা দুটাৰ পূৰণফলেই লসাগু হ'ব 5 আৰু 3 যদি আমি পূৰণফল উলিয়াও তেতিয়া আমি পাম 15 15 আমি লসাগু পাম এতিয়া আমি চাব লাগে 5 ৰ লগত কি পূৰণ কৰিলে 15 পাওঁ 3 পূৰণ কৰিলে 15 পাওঁ এই 3 টোৰ লগত আমি কি পূৰণ কৰিলে 15 পাম 5 পূৰণ কৰিলে 15 পাম এটা 3 আমি তলত পূৰণ কৰিছো ওপৰটো আমি পূৰণ কৰি দিব লাগিব এটা 5 আমি তলত পূৰণ কৰিছো ওপৰটো আমি পূৰণ কৰি দিব লাগিব তেতিয়াহে এটোৱে কেনসেল যোৱাৰ পিছত এটোৱে থাকিব ঠিক তেনেদৰে এটোৱে কেনসেল যোৱাৰ পিছত এটোৱে থাকিব মানে -3/5 এ থাকিব এতিয়া আমি পূৰণফলটো উলিয়াই দিম 3 3 গুণ 9 9 টো মাইনাসত থাকিব 3 5 গুণ 15 হৈ যাব 5 গুণ 5 তলত হ'ব 15 আমি দেখিলো দুইটা সংখ্যাৰে তলৰ যেটো সংখ্যা একে হৰবিলাক যেতিয়া একে হৈ যায় তেতিয়া আমি এটো কথা চাব লাগে এই সংখ্যা দুটাৰ মাজত পাঁচটা সংখ্যা লিখিব পাৰো নেকি হেতু আমি চাব লাগে যি পাঁচটা আমি সংখ্যা লিখিম সেই পাঁচটাৰ প্ৰতিটোৰে তলত 15 আমি লিখিব লাগিব আমি এটো কথা চাইছো তলৰ সংখ্যা দুটা একেই হৈ গল এতিয়া আমি -9 আৰু 5 তাৰ মাজত আমি পাঁচটা লিখিব পাৰো নে নোৱাৰো যেহেতু আমি পাৰো যদি আমি পাৰো পাছলে আৰু আমি পূৰণ কৰাৰ প্ৰয়োজন নাই আমি পাঁচটা সংখ্যা লিখি দিম আমি এনেদৰে লিখি দিম এতেকে -3/5 আৰু 1/3 মাজৰ পাঁচটা পৰিমেয় সংখ্যা হল বা হ'ব বুলিও আমি লিখিব পাৰো আমি লিখিলো -8/15 -7/15 নেক্সট আমি -6/15 ও লিখিব পাৰো বা আমি প্লাসত লিখিলে এনেদৰে হ'ব 1/15 2/15 আৰু 3/15 এনেদৰে আমি লিখিব পাৰো আমি এই দুটা সংখ্যাৰ মাজত পাঁচটা সংখ্যা আমি উলিয়াই লিখি দিলো সেইগিটা হল -8/15 -7/15 1/15 2/15 3/15 এতিয়া আমি ইয়াত দুটা মাইনাসৰ পৰিমেয় সংখ্যা লিখিলো বাকিগিটা আমি প্লাসৰ লিখিলো বিভিন্ন শিক্ষকে এই কোৱেশ্চনটো সমাধান কৰিলে উত্তৰবিলাক অলপ বেলেগ হ'ব পাৰে তুমি যদি নিয়মটো জানা কিদৰে কৰিব লাগে নিয়মটো শুদ্ধকৈ কৰিলে তুমি এনেকুৱা প্ৰশ্ন শুদ্ধ উত্তৰ উলিয়াব পাৰিবা Question number 3 solution -5 -4 সমান -5/1 একে ইয়াক হৰণ কৰিলে এটোৱে পাম ঠিক তেনেদৰে আমি লিখিব পাৰো -4/1 পুনৰ আমি এনেদৰে সমান চিন দিব লাগে এই সংখ্যাটো আমি লিখিম -5/1 এটো সংখ্যা আমি ইয়াত লিখিম -4/1 প্ৰতিটো সংখ্যাৰ কাষত আমি এনেদৰে পূৰণ চিন দিম প্ৰশ্নটোত আমাক পাঁচটা যিকোনো পৰিমেয় সংখ্যা লিখিবলৈ কৈছে এই সংখ্যা দুটাৰ মাজৰ গতিকে আমি পাঁচতকে যিকোনো ডাঙৰ সংখ্যা ধৰি লোৱা 6 7 8 9 10 যিকোনো এটা সংখ্যাৰে প্ৰতিটো সংখ্যাৰ লগত আমি পূৰণ কৰি দিম ধৰি লোৱা আমি 6 পূৰণ কৰিলো এনেদৰে আমি 6 টো পূৰণ কৰি দিম ইহঁতৰ পূৰণ ফলখিনি আমি উলিয়াই লম 5 6 গুণ 30 30 টো মাইনাসত থাকিব তলত হ'ব 6 গুণ 6 6 4 গুণ 24 24 টো মাইনাসত থাকিব তলত হ'ব 6 এতিয়া আমি দেখিলো তলৰ দুইটা সংখ্যা একেই হৈ গল যেতিয়া আমাক দুটা পৰিমেয় সংখ্যাৰ মাজত থকা পৰিমেয় সংখ্যা উলিয়াবলৈ দিয়ে তেতিয়া আমি চাব লাগে যে তলৰ সংখ্যা দুটা যদি একেই হয় তেতিয়া ওপৰৰ সংখ্যা দুটাৰ মাজত আমি যেটা সংখ্যা উলিয়াবলৈ কয় সেটা সংখ্যা পাও নেকি যদি পাও তেতিয়া আমি ইয়াৰ পৰা লিখি দিলেই হল যদি নাপাও তেতিয়া আমি একে সংখ্যা ওপৰে তলে পূৰণ কৰি এই সংখ্যা দুটা আৰু ডাঙৰ কৰি তাৰ মাজৰ পৰা আমাক যিমানটা পৰিমেয় সংখ্যা লিখিবলৈ দিয়ে সিমানটা আমি উলিয়াই লিখিব পাৰো -29/6 আমি সংখ্যাগিটা লিখাৰ আগতে আমি এনেদৰে লিখিব লাগিব এতেকে -5 আৰু -4 মাজৰ পাঁচটা
পৰিমেয় সংখ্যা হল এটা হ'ব -29/6 next to হ'ব -28/6 -27/6 -26/6 আৰু -25/6 এইকেইটা হ'ব পৰিমেয় সংখ্যা কেইটা এতিয়া আমি কোৱেশ্চন নম্বৰ 4 টো সমাধান কৰিম কোৱেশ্চন নম্বৰ 4 প্ৰথম সংখ্যাটো দিছে -2/-3 দ্বিতীয় সংখ্যাটো আছে 3/7 আমি এনেদৰে সমান চিন দিম এনেদৰে এটা চিন দি দিম আমি যদি এই সংখ্যাটোত চাও ওপৰতো মাইনাস আছে তলতো মাইনাস আছে গতিকে আমি মাইনাস চিন দুটা ক্যান্সেল কৰি দিব পাৰো ক্যান্সেল কৰি দিলে সংখ্যাটো হ'ব 2/3 এই সংখ্যাটোৰ সমান আমি লিখিম 3/7 প্ৰতিটো সংখ্যাৰ কাষত আমি এনেদৰে পূৰণ চিন দিম এটো আমাৰ নেক্সট কাম পূৰণ চিন দিয়াৰ পাছত আমি চাব লাগে এই সংখ্যা দুটা একেই হয় নে নহয় ইয়াত আমি দেখিছো সংখ্যা দুটা বেলেগ বেলেগ যেতিয়া সংখ্যা হ'ব তেতিয়া আমি সংখ্যা দুটাৰ লসাগু উলিয়াব লাগিব কিন্তু এই অংকটোত আমাৰ এটা সুবিধা আছে সুবিধা কি এই সংখ্যা দুইটা মৌলিক সংখ্যা হয় যদি মৌলিক সংখ্যা দিয়া থাকে তলত তেতিয়া আমি সংখ্যা দুটাৰ পূৰণ কৰি দি যেটো পূৰণ ফল পাম হেতুৱে লসাগু হ'ব যেহেতু দুটা মৌলিক সংখ্যাৰ পূৰণ ফলটোৱে লসাগু হয় আমি এই দুটা সংখ্যা যদি পূৰণ কৰি দিও 3 7 গুণ আমি কিমান পাম 21 পাম এতিয়া আমি তলত 21 ৰ সমান মান উলিয়াব লাগে 21 ৰ সমান কৰিব লাগে 21 ৰ সমান কৰিবলৈ হলে তলত এই 7 ৰ লগত আমি কি পূৰণ কৰিব লাগিব 3 পূৰণ কৰিব লাগিব 3 ৰ লগত আমি কি পূৰণ কৰিব লাগিব 7 পূৰণ কৰিব লাগিব 3 7 গুণ 21 হৈ গল ইয়াতো 7 3 গুণ 21 হৈ গল আমি যেহেতু তলত 3 এটা বেছিকে পূৰণ কৰি দিলো আকৌ আমি ওপৰটো পূৰণ কৰি দিব লাগিব 3 ইয়াত আমি 7 এটা পূৰণ কৰিলো ওপৰটো আমি 7 এটা পূৰণ কৰিব লাগিব 3 7 গুণ 21 আমি লিখিলো 2 7 গুণ কিমান হ'ব 14 হ'ব আৰু 3 3 গুণ হ'ব 9 তলৰ সংখ্যা দুটা একেই হৈ গল আমি যদি 14 আৰু 9 ৰ মাজত 5টা পৰিমেয় সংখ্যা উলিয়াব বিচাৰো আমি 5টা পৰিমেয় সংখ্যা নাপাম ইয়াৰ মাজত আমি কোন কেইটা পৰিমেয় সংখ্যা পাম 13/21 12/21 11/21 আৰু আমি পাম 10/21 ইয়াত আমি কেইটা পৰিমেয় সংখ্যা পালো 4টা পৰিমেয় সংখ্যা পালো আমি 5টা পৰিমেয় সংখ্যা পাবলৈ হলে ইয়াত আমি 5তকে ডাঙৰ সংখ্যা দি পূৰণ কৰি দিলেও আমি পাম বা 5তকে সৰু সংখ্যা দি পূৰণ কৰিলেও পাম যেহেতু ইয়াত অলৰেডি আমি 4টা পালোৱে গতিকে আমি যদি 2 এটা পূৰণ কৰি দিও ইয়াত 2 এটা পূৰণ কৰিলো ইয়াত 2 এটা পূৰণ কৰিলো ইয়াতো যদি আমি 2 এটা পূৰণ কৰো ইয়াতো ঠিক তেনেধৰণে আমি 2 এটা পূৰণ কৰিম 2 এটা পূৰণ কৰিলে তলত হ'ব 42 ইয়াতো তলত 42 হৈ যাব 2 9 গুণ হ'ব 18 2 14 হ'ব 28 এতিয়া আমি 28 আৰু 18 তাৰ মাজত 5টা পৰিমেয় সংখ্যা তেনে সহজতে লিখিব পাৰিম 5টা পৰিমেয় সংখ্যা আমি লিখিলে এনেদৰে হ'ব প্ৰথমে লিখিম এতেকে -2/-3 আৰু 3/7 ৰ মাজৰ 5টা পৰিমেয় সংখ্যা হ'ল 27/42 26/42 25/42 24/42 আৰু 23/42 এনেদৰে আমি উলিয়াব পাৰো এই অনুশীলনীটোৰ একেবাৰে শেষৰ প্ৰশ্নটো সমাধান কৰিম কোৱেশ্চনটোত আমাক দিছে -2/5 তকৈ ডাঙৰ আৰু 1/2 তকৈ সৰু যিকোনো 5টা পৰিমেয় সংখ্যা উলিওৱা এই কোৱেশ্চনটো আমি আগৰ যিখিনি কোৱেশ্চন সমাধান কৰিছো তেনেকৈ সমাধান কৰিলে হৈ যাব -2/5 আৰু 1/2 ইহত দুটাৰ মাজৰ যদি আমি 5টা পৰিমেয় সংখ্যা উলিয়ালে যি 5টা পৰিমেয় সংখ্যা হ'ব ইয়াতকে ডাঙৰ হ'ব আৰু ইয়াতকে কি হ'ব সৰু হ'ব মানে প্ৰশ্নটো জেনেদৰে বিচাৰিছে তেনেদৰে উত্তৰটো হৈ যাব যিদৰে আমাক প্ৰশ্নটোত কৈছে -2/5 তকৈ ডাঙৰ 1/2 তকৈ সৰু এটো জাস্ট আমাক কনফিউজ কৰিবলৈ কৈছে আমি এই সংখ্যা দুটাৰ মাজত থকা 5টা পৰিমেয় সংখ্যা লিখি দিলে প্ৰশ্নটোৰ মতে উত্তৰটো হৈ যাব এতিয়া কোৱেশ্চন নম্বৰ 3 টো সলিউশন কৰিম সলিউশন প্ৰথমতে আমি সংখ্যাটো লিখিম -2/5 তাৰ পিছৰ সংখ্যাটো হ'ল 1/2 এটা আমি এনেদৰে সমান চিন দি এনেদৰে এটা চিন দিব লাগে সংখ্যাটো লিখিম 2/5 1/2
প্ৰতিটো সংখ্যাৰ কাষত এনেদৰে পূৰণ চিন দিম দুইটা সংখ্যাৰে তলৰ সংখ্যা দুটা একেই নহয় এতিয়া আমি লসাগু উলিয়াব লাগিব 5 আৰু 2 ৰ আমি লসাগু উলিয়াব লাগিব এই সংখ্যা দুইটা মৌলিক সংখ্যা হোৱাৰ কাৰণে ইহঁতৰ পূৰণফলটোৱে লসাগু হ'ব এতিয়া আমি তলৰ যেটো হৰ হ'ব হৰটো 10 কৰিব লাগে 10 কৰিবলৈ এই 5 টোৰ লগত যদি আমি 2 পূৰণ কৰো 5 2 10 পাম এই 2 টোৰ লগত যদি আমি 5 পূৰণ কৰো তেতিয়া আমি 10 পাম এতিয়া হৰ দুইটা একেই হৈ গ'ল 5 টো আমি তলত পূৰণ কৰিলো ওপৰটো পূৰণ কৰি দিব লাগিব 2 টো তলত পূৰণ কৰিলো ওপৰটো পূৰণ কৰিব লাগিব এই দুটা পূৰণ কৰিলে হ'ব -4 এই দুটা পূৰণ কৰিলে হ'ব 5 এতেকে -2/5 কৈ প্ৰশ্নটো যিদৰে দিছে তেনেকৈ আমি লিখিম -2/5 কৈ ডাঙৰ আৰু 1/2 কৈ সৰু পৰিমেয় সংখ্যা পাঁচটা হ'ল পৰিমেয় সংখ্যা পাঁচটা হ'ল বা হ'ব এনেদৰে তুমি লিখিব পাৰা -3/10 -2/10 -1/10 বাকি কেইটা আমি যোগত লিখি দিব পাৰো যোগত লিখিলে এনেকৈ হ'ব +1/10 আৰু 2/10 এনেদৰে আমি লিখিব পাৰো আমাক যেহেতু পাঁচটা লিখিবলৈ কৈছিলে গতিকে আমি পাঁচটা লিখি দিলো এই পাঁচটা পৰিমেয় সংখ্যা এটুতকৈ ডাঙৰ হ'ব আৰু ইয়াতকৈ সৰু হ'ব মানে এই পাঁচটা পৰিমেয় সংখ্যা ইহঁত দুটাৰ মাজত থাকিব